নাগালেণ্ডত NDPP বিজেপিয়ে গঠন কৰিব সরকার এনি ফিওরিয়ৰ শপথ ল'ব মুখ্যমন্ত্রী হিচাপে কহিমাত অনুষ্ঠিত হ'ব এই শপথ গ্ৰহণ অনুষ্ঠান একেদিনাই মেঘালয়ত নতুন চৰকাৰৰ শপথ কনৰাড চাংমাক চৰকাৰ গঠনৰ বাবে আমন্ত্ৰণ ৰাজ্যপালে আমন্ত্ৰণ জনালে কনৰাড চাংমাক 8 মাৰ্চত ত্ৰিপুৰাত হ'ব শপথ গ্ৰহণ অনুষ্ঠান বিজেপিয়ে গঠন কৰিব ত্ৰিপুৰাৰ নতুন চৰকাৰ মুখ্যমন্ত্রী হিচাপে শপথ ল'ব ডক্টৰ মানিক সহায় তিনিখন ৰাজ্যৰ অনুষ্ঠানতে থাকিব প্ৰধানমন্ত্রী